কি সুন্দৰকৈ তেওঁ পিচি আছে এয়া আপোনাক মই দেখাবলৈ চেষ্টা কৰিছোঁ তেওঁ প্ৰথমতে পিচি আছে প্ৰথম পিচিছে আজি ইয়াত সেইটো মেচিনত ফিনিচিং দিয়া হয় হেল্ল' ফ্ৰেণ্ডছ মোৰ এই চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি উপস্থিত আছোঁ ধেমাজি জিলাৰ লাইমিৰগুৰি অঞ্চলত আৰু এয়া হ'ল 2 নং মাজুলীপুৰ গাঁৱৰ এখন ৰবৰ বাগানত আৰু ৰবৰ বাগানত আপোনালোকে কেনেকৈ ৰবৰটো তৈয়াৰ কৰে তাক মই দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ এখন ৰবৰ বাগান হয় চাৰিওফালে চাওক আপোনালোকে ৰবৰ বাগান আৰু আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ এই ৰবৰ বাগানত কেনেকৈ ৰবৰ তৈয়াৰ কৰে ইয়াৰ পৰা ক'লৈ যায় সেইখিনি বিষয়ে গোটেইখিনি কথা আপোনাক দেখাবলৈ চেষ্টা কৰিম এতিয়া আপোনাৰ ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিলে মোৰ চেনেলটো প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে লাষ্টত যেন কমেণ্ট কৰি পেলাই আপোনালোকে নাপাহৰে বলক এতিয়া আমি চাই লওঁ এইটো চাওক এইটো হ'ল ৰবৰ গছটো এইখন হ'ল ৰবৰ বাগানখন চাওক আপোনালোকে এখন কিমান এখন ডাঙৰ ৰবৰ বাগান আৰু এনেকৈ এইটো কাটিং কৰা হয় কাটিং কৰাৰ পিছত এনেকৈ এইটোত এই বাতিটো যে ষ্ট'ৰ হয় এই যিটো খুং লগাইছে তাত ষ্ট'ৰ হয় ষ্ট'ৰ হোৱাৰ পিছত মৰ্ণিং আহি তেওঁলোকে কালেক্ট কৰে দেখিছে প্ৰতিজোপা গছত এনেকৈ কাটিং কৰি থোৱা আছে এনেকৈ দিয়াৰ পিছত এয়া চাওক অলপ ইয়াত পৰি আছে আঠা পৰি আছে মই এইজোপা গছত মই দেখাবলৈ চেষ্টা কৰিম আপোনালোকক এয়া চাওক এইজোপা গছৰ এয়া এইজোপা গছ চাওক এইজোপা গছ এয়া দেখিছে আপোনাৰ কালেক্ট হৈ আছে পৰিব আৰু তেওঁলোকে প্ৰতিদিনে আহি প্ৰতিজোপা গছৰ পৰা এই আঠাখিনি কালেক্ট কৰিব চাওক প্ৰথমতে এইটো ৰবৰ যি গছৰ আঠাটো ইয়াত কালেক্ট কৰিছে কালেক্ট কৰি ইয়াত থোৱা হৈছে এই বস্তুটো কেইদিন ৰাখিব এনেকৈ এই বস্তু কাইলৈ অতলাব লাগিব ন মানে এইটো মানে মই এইটো কি দিয়ে আৰু এচিড সেইটো এচিড ন পানী লগাই এইটো ড্ৰামত এক ড্ৰাম লগাই ইমানটো গিলাচত মানে এচিডটো লগাই কাইলৈ এইটো মানে চেপিব পাৰিব ন এইটো তাৰপিছত এইটো ক'ত যায় তাৰপিছত ইয়াৰ পৰা গুৱাহাটী যাব ন এই বাগানটোৰ নাম কি বাগানটোৰ নাম এই বাগানটোৰ যে 2 নং মাজুলীপুৰ বাগান ন ৰবৰ ফেক্টৰী যাব ন যেতিয়া গোটেইখিনি এইটো কৈছে এইটো কাইলৈ ৰাতিপুৱা নেক্সট দিনা ৰাতিপুৱা এইটো আকৌ সেই তেনেকৈ ইয়াত পিচিব লাগিব তাৰপিছত ফিনিচিং কৰি ৰ'দত শুকাব লাগিব আৰু এইখিনি দেখিছে এইখিনি চব কালেক্ট কৰি প্ৰতিজোপা গছৰ পৰা কালেক্ট কৰি থোৱা আছে ইয়াত এইখিনি ইয়াৰ লগত যি এচিড মিক্স কৰিছে এচিডটো মিক্স কৰাৰ পিছত একদিন ৰাখিব ৰখাৰ পিছত এইটো প্ৰচেছ আহিব এনেকৈ ৰাখিব এনেকৈ গোট মাৰিব এইটো গোট মৰাৰ পাছত আপুনি চাওক কি সুন্দৰকৈ পিচিছে 2বাৰ 3বাৰ পিছাৰ পিছত ফিনিচিং মাৰিব দুবাৰ মাৰিলে 3বাৰ মাৰি নেক্সট ফিনিচিং মাৰিব দেখিলে আৰু মাৰিব 4বাৰ মাৰিব
সেইটো পজিশ্যনত নি ল'ব তাৰপিছত সেইটো পজিশ্যনত তাৰপিছত ইয়াৰ পৰা যাব গুৱাহাটী চাপ্লাই যাব সেইটো 2 নং মাজুলীপুৰত সেইটো অৱস্থিত এয়া চাওক সুন্দৰকৈ বনাই থোৱা হৈছে চাওক কি ধুনীয়াকৈ এতিয়া এইটো কৈছে কি কোৱা বুলি কয় এইটো সেইটো পিছা হয় ন সেইটো পিছা ফিনিচিং হৈছে ন তাৰপিছত ইয়াত এনেকৈ কেইদিন থাকিব লাগিব এনেকৈ এইফালে ৰ'দত শুকাব লাগিব 3-4 দিন মান আকৌ ডঙাত চাঙত এনেকৈ 3-4 দিন মান শুকাব লাগিব তেতিয়া অলপ কোলা হ'বগৈ নহয় কোলা হৈ লাল লাল হ'ব ওলাই কিনি বেচিব বাগান এনেই কেইখন আছে ইয়াত 3-4খন মান আছে 5-6খন মানেই আছে 5-6খন আছে ন ডেইলি ৰাতিপুৱা কালেক্ট কৰে ন আঠাটো ডেইলি মানে কাটিলেহে ওলাই কাটনি নকৰিলে ওলাব কাটনি কৰিব লাগিব কাটনি কৰিব লগৰ এটা ওলাব এইটো লাষ্ট ফিনিচিং ইয়াত এনেকৈ সেইটো দিছে সেইটো মেচিনত লাষ্ট ফিনিচিং মাৰি আছে আৰু ইয়াৰ পাছত তেওঁলোকে ৰ'দত শুকাব প্ৰথমতে তাৰপিছত ধোঁৱাত শুকাব এনেকৈ এটা ৰঙচুৱা বন চোৱাৰ পিছত তাৰপিছত গুৱাহাটী ইয়াৰ পৰা চাপ্লাই যাব গুৱাহাটীৰ পৰা ৰবৰ ফেক্টৰীত যাব চাওক মই আপোনালোকক এই বাগানখনৰ দেখাব চেষ্টা কৰিছোঁ আৰু লগতে এই ৰবৰ গছৰ যি আঠাৰ পৰা কেনেকৈ ৰবৰলৈ তৈয়াৰ কৰা হয় গোটেই প্ৰচেছটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব মই কেম্পৰ ট্ৰান্সফাৰ চাওক কি সুন্দৰকৈ তেওঁ পিচি আছে এয়া আপোনাক মই দেখাব চেষ্টা কৰিছোঁ তেওঁ প্ৰথমতে পিচি আছে প্ৰথম পিচিছে আজি ইয়াত সেইটো মেচিনত ফিনিচিং দিয়া হয় ভিডিঅ'টো সকলোৱে চাই থকাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ দিলোঁ আৰু মোৰ চেনেলটো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিলে